হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 প্লেউড কোম্পানী প্ৰাইভেট জব ভেকেঞ্চি অনলাইন এপ্লাই। তো প্লাইউড কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যিসকলে এতিয়াও প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে বা যিসকল ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে ডিফাৰেণ্ট লোকেশ্যনত। অসমৰ ডিফাৰেণ্ট লোকেশ্যনত এই পোষ্টসমূহ মুকলি কৰিছে আৰু ইয়াৰ কাৰণে ফ্ৰেছাৰসকলে আবেদন কৰিব পাৰিব, লগতে যোনসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকেও আবেদন কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই ল'ব বিচাৰোঁ। মই কেৱল আপোনালোকৰ কাৰণে যিসমূহ প্ৰাইভেট জবৰ ইনফৰমেশ্যন, সেই ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্লাইউড প্লে ষ্ট'ৰ প্লাইউড মেনুফেকচাৰিং কোম্পানী। পোষ্টটো মুকলি কৰিছে যিসমূহ প্লাইউড বনোৱা হয় সেই তেনেকুৱা মেনুফেকচাৰিং কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে, নৰ্থ ইষ্ট আৰু বিহাৰৰ ফালৰ পৰা। ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। গুৱাহাটী হেড অফিচত পোষ্টসমূহ মুকলি কৰিছে HR মেনেজাৰ, ফাইনেন্স হেড, মেনেজাৰ একাউণ্টছ, জুনিয়ৰ একাউণ্টেণ্ট, MIS এক্সিকিউটিভ, অফিচ কৰ্ডিনেটৰ, টেলি মাৰ্কেটিং এণ্ড কৰ্ডিনেটৰ, প্ৰডাক্ট ডিজাইনাৰ, PR অফিচ, এইসমূহ মুকলি কৰা হৈছে গুৱাহাটীত থকা হেড অফিচৰ কাৰণে। তো যিসকলে গুৱাহাটী হেড অফিচৰ কাৰণে জব কৰিব বিচাৰে বা গুৱাহাটী লোকেশ্যনত যিসমূহে জব কৰিব বিচাৰে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ছেকেণ্ড যোনটো লোকেশ্যন আছে বৰাপানী লোকেশ্যনৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে HR মেনেজাৰ, ডাটা এণ্ট্ৰি অপাৰেটৰ, প্ৰডাকশ্যন প্লেনিং এক্সিকিউটিভ, চেমিষ্ট, মেইনটেনেন্স মেনেজাৰ, ইঞ্জিনিয়াৰ, ষ্ট'ৰ মেনেজাৰ। তো এইকেইটা পোষ্ট মুকলি কৰা হৈছে বৰাপানী ফেক্টৰীৰ কাৰণে। তাৰপিছতে আগৰতলা ফেক্টৰীৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে HR এছিষ্টেণ্ট মেনেজাৰ আৰু ছিনিয়ৰ এছিষ্টেণ্ট মেনেজাৰ, ছিনিয়ৰ এক্সিকিউটিভ, এছিষ্টেণ্ট কেমিষ্ট, কোৱালিটি মেনেজাৰ, ছিনিয়ৰ একাউণ্টছ মেনেজাৰ CA, তাৰ লগতে আছে জুনিয়ৰ এক্সিকিউটিভ MIS, ছিনিয়ৰ প্ৰডাকশ্যন মেনেজাৰ, প্ৰেছ ছুপাৰভাইজাৰ, ছিনিয়ৰ প্লেনিং মেনেজাৰ, পিলিং মেনেজাৰ, তাৰপিছতে আছে চিকিউৰিটি ইনচাৰ্জ। তো এইকেইটা পোষ্ট মুকলি কৰা হৈছে আগৰতলাত যিটো ফেক্টৰী আছে সেই ফেক্টৰীটোৰ পৰা। তাৰপিছতে বিহাৰত পোষ্ট মুকলি কৰা হৈছে প্ৰজেক্ট মেনেজাৰ, ব্ৰাঞ্চ মেনেজাৰ, ৰিজনেল মেনেজাৰ, বিহাৰ এণ্ড ঝাৰখণ্ডৰ কাৰণে এইকেইটা পোষ্ট মুকলি কৰিছে। আৰু চেলছৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে চেলছ মেনেজাৰ ডিপাৰ্টমেণ্টৰ ডিমাপুৰত পোষ্ট মুকলি কৰিছে আৰু এৰিয়া চেলছ মেনেজাৰৰ পোষ্টটো মুকলি কৰা হৈছে মণিপুৰ, মিজোৰাম, নাগালেণ্ড আৰু আপাৰ আছামত। তো যিসকলে এই পোষ্টসমূহৰ কাৰণে আগ্ৰহী হয় বা যিসকল ইণ্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব। তাৰপিছতে চেলছ এক্সিকিউটিভৰ কাৰণে পোষ্ট মুকলি কৰিছে মণিপুৰ, মিজোৰাম, নাগালেণ্ড, শ্বিলং আৰু তুৰা। এই পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক চেলাৰীটো দিয়া হ'ব নিগেটিবল এজ পাৰ ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড। তো কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই। যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী পাই যাব ইণ্ডাষ্ট্ৰি আণ্ডাৰত। এক্সপিৰিয়েঞ্চ বিচাৰিছে পোষ্টসমূহৰ কাৰণে 2 পৰা 15 বছৰ ডিপেণ্ডিং অন পজিশ্যন। তো ইয়াতে যিসমূহ পোষ্ট মুকলি কৰা হৈছে পোষ্ট লৈ আপোনালোকৰ এক্সপিৰিয়েঞ্চটো ডিপেণ্ড কৰিব। তো চব পোষ্টতে বেলেগ বেলেগ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। তো ইয়াতে মেনশ্যন কৰা হোৱা নাই কোনটো পোষ্টৰ কাৰণে কিমান এক্সপিৰিয়েঞ্চ লাগিব। তো যেতিয়া আপোনালোকে ৰিজিউম বা বায়'ডাটা চেণ্ড কৰিব তেতিয়া আপোনালোকক সম্পূৰ্ণ জনাই দিয়া হ'ব। প্ৰিফাৰেঞ্চ পাই যাব যোনসকলৰ মেনুফেকচাৰিং প্লেউড ইণ্ডাষ্ট্ৰীৰ ওপৰত এক্সপিৰিয়েঞ্চ আছে অলৰেডি বা ফেক্টৰী জবত যিসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব। পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি আৰু ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। তো ছাবজেক্ট লাইনত ধুনীয়াকৈ পোষ্টৰ নেমটো লিখি বায়'ডাটাখন আপোনালোকে এটেচ কৰি চেণ্ড কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব।
লাষ্ট ডেট দিয়া হৈছে 2 মাৰ্চলৈকে পোষ্টসমূহ যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো বহুতো পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বেনেলি গুৱাহাটী আপোনাৰ মটৰ্ছ বেনেলি গুৱাহাটী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে প্ৰিমিয়াম টু হুইলাৰ ডিলাৰশ্বিপৰ ফালৰ পৰা আৰ্জেন্টলি ইমিডিয়েট জইনাৰ্ছৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে টেলিকলিঙৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে তো যিসকল মহিলা কেণ্ডিডেট তেওঁলোকে প্ৰথমৰ পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে ৰিসেপশ্যনিষ্টৰ কাৰণে পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণেও ফিমেল কেণ্ডিডেট বিচৰা হৈছে তাৰ পিছতে আছে সেলস এক্সিকিউটিভ ইয়াৰ কাৰণে মেল ফিমেল দুই সকলে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে কেচিয়াৰৰ পোষ্ট ইয়াৰ কাৰণে মেল আৰু ফিমেল দুই সকলে আবেদন কৰিব পাৰিব সব লোকেশনটো মেনশন কৰা হৈছে যদি আপোনালোকে বেনেলি প্ৰিমিয়াম টু হুইলাৰ ডিলাৰশ্বিপটোত এই জব কেটাৰ কৰিব বিচাৰে যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা হোৱাটসঅ্যাপ নম্বৰ দিয়া হৈছে 8474025341 এই নম্বৰটো যোগেৰে হোৱাটসঅ্যাপত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰিও পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 3 মাৰ্চলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰা বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সিসি শিলপুখুৰী চেণ্টাৰৰ কাৰণে এই পোষ্টটো মুকলি কৰিছে তো শিলপুখুৰীত থকা সিসি চেণ্টাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ফিমেল ৰিসেপশ্যনিষ্টৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰিছে সফটৱেৰ ফেকাল্টি উইথ প্ৰগ্ৰামিং নলেজ তো সেকেন্ড যোনটো সফটৱেৰ ফেকাল্টি বিভাগত পোষ্ট মুকলি কৰিছে তো এই পোষ্টটোৰ কাৰণে প্ৰগ্ৰামিংৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে হোৱাটসঅ্যাপ নম্বৰ দিয়া হৈছে 9706079929 এই নম্বৰটোৰ যোগেৰে হোৱাটসঅ্যাপত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 2 মাৰ্চলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল কল্প ফালৰ পৰা হোটেল কল্পত পোষ্ট মুকলি কৰা হৈছে তো যিসকলে হোটেলৰ জব কৰিব বিচাৰে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ মেল উইথ ওয়ার্ক এক্সপেৰিয়েন্স থকা কেণ্ডিডেট বিচাৰিছে মানে পুৰুষ কেণ্ডিডেট বিচৰা হৈছে আৰু লগতে কাম কৰা এক্সপেৰিয়েন্স থাকিব লাগিব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ৰিসেপশ্যনিষ্টৰ বিভাগত তাৰ পিছতে বেলবয় বিভাগত পোষ্ট মুকলি কৰিছে তাৰ পিছতে আছে ৱেটাৰ আৰু তাৰ পিছতে আছে সিকিউৰিটি গাৰ্ডৰ পোষ্ট টোটাল 4টাকৈ পোষ্ট মুকলি কৰা হৈছে তো যিসকলে আগ্ৰহী হয় পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব অতি সোনকালে আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9864041012 এই নম্বৰটোত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 3 মাৰ্চলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডালমিয়া সিমেন্টৰ ফালৰ পৰা সেলস ওপেনিং এই পোষ্টটো মুকলি কৰিছে ডালমিয়া সিমেন্ট কোম্পানী ফালৰ পৰা আৰু ইয়াৰ কাৰণে ডাইনামিক কেণ্ডিডেট বিচৰা হৈছে ইয়ং এণ্ড ডাইনামিক এমবিএ আৰু গ্ৰেজুৱেট যোনসকলে কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইনষ্টিটিউচনেল সেলছৰ ওপৰত তো সেলছৰ ওপৰত আপোনালোকৰ 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব তো আৰু যিসকলৰ অলৰেডি এক্সপেৰিয়েন্স আছে সিমেন্ট বা বিল্ডিং মেটেৰিয়েলছৰ ওপৰত তো তেওঁলোকে যদি এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰে প্ৰিফেৰেবলি পাই যাব পোষ্টটো মুকলি কৰা হৈছে সেলছ অফিচাৰৰ কাৰণে সব লোকেশন সমূহ হৈছে ডিব্ৰুগড় লখিমপুৰ ডিমাপুৰ ইম্পাহাল আৰু আগৰতলা তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যিসকলে এই লোকেশনত ডালমিয়া সিমেন্টত যদি এই জবটো কৰিব বিচাৰে আবেদন কৰি ল'ব ৰিকুৱাৰমেন্টৰ কাৰণে পেশনেট এবাউট সেলছ গ্ৰোথ ডিভেন eager to build career তো এইখিনি আপোনালোকৰ ৰেসপন্সিবিলিটিজ বিচৰা হৈছে এই পোষ্টটোৰ কাৰণে এপ্লিকেশন
তো যিসকল ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 2 মাৰ্চলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Foam and Mattress ইউডি গ্ৰুপ তে পোষ্টটো মুকলি কৰা হৈছে মেট্ৰেছ বনোৱা কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে জব লোকেশন কেটা হৈছে কামৰূপ মেট্ৰ এণ্ড ৰেল আপাৰ আসাম লোৱাৰ আসাম মণিপুৰ মিজোৰাম নাগালেণ্ড বৰাক ভেলী তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে তো যিসকলে এই লোকেশনত জব বিচাৰি আছে বা যিসকল ইন্টাৰেষ্টেড হয় যদি আপোনালোকে এই জবটো কৰিব বিচাৰে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন বিচাৰিছে এক্সপেৰিয়েন্স 2 পৰা 3 বছৰ থাকিব লাগিব স্যালাৰি নেগেটিবল প্ৰিফাৰেন্স দিয়া হ'ব যোনসকল ইমিডিয়েট জয়নাৰ তেওঁলোকে প্ৰিফাৰেন্স পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 2 মাৰ্চলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকৰ ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব এটা নোট দিয়া হৈছে কাইন্ডলি শেয়াৰ অনলি ৰেলেভেন্ট সিভিজ তো আপোনালোকে ৰেলেভেন্ট সিভিজ সমূহ সেন্ড কৰিব তো সেই সমূহ সিভি হে একচেপ্ট কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেপুটেড 4 ষ্টাৰ প্ৰপাৰ্টি ইন গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা এটা 4 ষ্টাৰ প্ৰপাৰ্টি ফালৰ পৰা ইয়াতে আপোনালোকে জব কৰিব পাৰিব 4 ষ্টাৰ প্ৰপাৰ্টিত গুৱাহাটীতে তো যিসকল গুৱাহাটী 4 ষ্টাৰ প্ৰপাৰ্টিত জব বিচাৰি আছে বা যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব এই পোষ্ট কেটাৰ কাৰণে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে স্পা থেৰাপিষ্টৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে তাৰ পিছতে ৰুম এটেন্ডেন্ট তাৰ পিছতে আছে ফ্ৰন্ট অফিচ এছ'চিয়েট আৰু ষ্টেৱাৰ্ড টোটাল 4টা কৈ পোষ্ট মুকলি কৰা হৈছে এই পোষ্ট কেটাৰ কাৰণে যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 2 মাৰ্চলৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ' সৈতে লগ পাম অহাকালিলৈ